গুড মৰ্ণিং এভৰিওৱান, ৱেলকাম টু চিভিল চাৰ্ভিচ স্কুল। আজি আমি শিকিম ইকনমিক্স ফৰ ইউ পি এছ চি, চি এছ চি আৰু এ পি এছ চি, চি চিৰ কাৰণে। ভিডিঅ'টো হ'ব একেবাৰে সৰু, কাৰণ মই জানো যে মোৰ ষ্টুডেণ্টখিনিয়ে কম সময় পঢ়ি বেছি বস্তু শিকিব বিচাৰে, আৰু তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো। আৰু ফোকাছটো হ'ব প্ৰিলিমছ, কুৱেশ্যন আনচাৰ ফৰ্মেটত। এই কুৱেশ্যনটো আহিছে ইউ পি এছ চি, চি এছ চিৰ 2020ত। ইউ পি এছ চিত নৰ্মেলি কুৱেশ্যন ৰিপিট নকৰে, কিন্তু যিকেইটা কি কনচেপ্ট থাকে, ক'ৰ কনচেপ্ট যিখিনি ইকনমিক্সৰ, সেইখিনি ৰিপিট কৰে। যেনেকৈ ইয়াতে সুধিছে যে ইন ইণ্ডিয়া হুইচ অফ দ্য ফলোয়িং কেন বি কনচিডাৰ্ড এজ পাব্লিক ইনভেষ্টমেণ্ট ইন এগ্ৰিকালচাৰ। ফিক্সিং মিনিমাম ছাপৰ্ট প্ৰাইচ ফৰ এগ্ৰিকালচাৰেল প্ৰডিউচ অফ অল ক্ৰপছ, মানে গোটেইবিলাক ক্ৰপছ, অল ক্ৰপছ। বৰ্তমান এট প্ৰেজেণ্ট 23 ক্ৰপছৰ কাৰণে এম এছ পি দিয়া যায়, আৰু ইয়াত দিছ ইজ অল ক্ৰপছ। কম্পিউটাৰাইজেশ্যন অফ প্ৰাইমাৰী এগ্ৰিকালচাৰেল ক্ৰেডিট ছ'চাইটিজ, এইবিলাক ভিলেজ লেভেলত থাকে, এগ্ৰিকালচাৰেল কোঅপাৰেটিভ ছ'চাইটিজ ক্ৰেডিট ফেচিলিটি প্ৰভাইড কৰে। ছ'চিয়েল কেপিটেল ডেভেলপমেণ্ট, ছ'চিয়েল কেপিটেল মানে হৈছে যে ৰাস্তা বনোৱা, ক'ৰবাত খোৱা পানীৰ যোগান ধৰিছে, এইবিলাক ছ'চিয়েল কেপিটেল। আৰু এই ছ'চিয়েল কেপিটেলবিলাক বনালে কি হয়, মানে ফাৰ্ম ইনকামটো বেছি হৈ যায়, কাৰণ মানুহ অহা যোৱা কৰা বা মাৰ্কেটখন সোনকালে পাই যায়। কোনোবা যদি ফাৰ্মৰ মাজত ৰাস্তা এটা যায়, তেনেহ'লে সেই ফাৰ্মখনে এটা মাৰ্কেট পোৱাৰ কাৰণে ইজি হৈ যায়। ছ'চিয়েল কেপিটেল ডেভেলপমেণ্ট, ফ্ৰী ইলেক্ট্ৰিচিটি ছাপ্লাই টু ফাৰ্মাৰ্ছ, ৱেভাৰ অফ এগ্ৰিকালচাৰেল লোনছ বাই দ্য বেংকিং ছিষ্টেম। এগ্ৰিকালচাৰেল লোনছটো ৱেভ কৰা, এইটো এনে বেংকিং ছিষ্টেমৰ কাৰণে এইটো বেড, কিন্তু ফাৰ্মাৰ্ছৰ কাৰণে এইটো বেটাৰ হ'বও পাৰে, ভাল হ'বও পাৰে। ছেটিং আপ অফ ক'ল্ড ষ্টোৰেজ ফেচিলিটিজ বাই দ্য গভৰ্ণমেণ্টছ। গতিকে ই সুধিছে যে ইয়াৰে কোনকেইটা পাব্লিক ইনভেষ্টমেণ্ট হৈছে এগ্ৰিকালচাৰত, আৰু তোমালোকে যদি ভালকৈ চোৱা দেখিবা যে গোটেইকেইটাই আনচাৰ ইয়াৰে। ছ' আনচাৰটো হ'ব ডি, 1, 2, 3, 4, 5, 6। এতিয়া ইয়াৰে আমি ক'ৰ কনচেপ্টকেইটা চাম। এটা হৈছে মিনিমাম ছাপৰ্ট প্ৰাইচ, এম এছ পি। এম এছ পিৰ কুৱেশ্যন 2020ত নহয়, 21তো আহিব পাৰে, 22তো আহিব পাৰে। ইভেন যেতিয়ালৈকে এম এছ পি কনচেপ্টটো থাকিব ইণ্ডিয়াত, তেতিয়ালৈকে এম এছ পিৰ কুৱেশ্যন অহাৰ মেক্সিমাম পচিবিলিটি থাকিব। হয়তো কুৱেশ্যনটো বেলেগ বেলেগ হ'ব পাৰে। চ' এম এছ পি বস্তুটো কি? এম এছ পি মানে হৈছে মিনিমাম ছাপৰ্ট প্ৰাইচ। এইটো ফিক্স কৰে কোনে? ফিক্স কৰে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই, আৰু ফিক্সড অন দ্য ৰিকমেণ্ডেশ্যন অফ কমিশ্যন ফৰ এগ্ৰিকালচাৰেল কষ্ট এণ্ড প্ৰাইচেছ, চি এছ ই পি। চি এছ ই পি ৰিকমেণ্ডেশ্যন দিয়ে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াক, আৰু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই সেই হিচাপে এম এছ পি ফিক্স কৰে। 23 কমোডিটিজ টুৱাইছে ইয়াৰ। আমাৰ ইণ্ডিয়াত ছিজন কেইটা? দুটা, খাৰিফ ছিজন আৰু ৰবি ছিজন। আৰু খাৰিফ আৰু ৰবি ছিজনৰ মানে খেতিত বীজ সিঁচাৰ আগতে, মানে বিফ'ৰ ছাউইং ছিজন, বিফ'ৰ ছাউইং প্ৰত্যেক বছৰে দুবাৰকৈ এম এছ পি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই বিভিন্ন মানে কমোডিটিৰ কাৰণে নিৰ্ধাৰণ কৰি দিয়ে, বছৰত দুবাৰকৈ, খাৰিফ ছিজন আৰু ৰবি ছিজনৰ কাৰণে। আৰু বিফ'ৰ ছাউইং এইটো নিৰ্ধাৰণ কৰি দিয়া হয়। তাৰপিছত আহিলে ইণ্ডিকেটৰ্ছ ফৰ কষ্ট ডিটাৰমিনেশ্যন। এটা বস্তুৰ, কমোডিটি এটাৰ যদি এম এছ পি ডিটাৰমাইন কৰিব লাগে, তেনেহ'লে কোনকেইটা ইণ্ডিকেটৰক ভিত্তি কৰি সেই এম এছ পিটো ডিটাৰমাইন কৰা হ'ব? এটা হৈছে কষ্ট অফ প্ৰডাকশ্যন, ডিমাণ্ড, ছাপ্লাই, প্ৰাইচ ফ্লাকচুৱেশ্যন, মাৰ্কেট প্ৰাইচ ট্ৰেণ্ডছ, ডিফাৰেণ্ট কষ্ট, ইণ্টাৰনেশ্যনেল মাৰ্কেট প্ৰাইচেছ, ৱেজ ৰেট। এই ট'টেল আঠটা, এই আঠটা হৈছে ট'টেল ডিটাৰমিনেণ্ট, আৰু এই ডিটাৰমিনেণ্টকেইটাৰ ওপৰত ডিপেণ্ড কৰি এম এছ পিটো নিৰ্ধাৰণ কৰা হয়। এইকেইটা মনত ৰাখি থৈ দিয়া, কাৰণ প্ৰিলিমছত এই কুৱেশ্যনটো আহিবও পাৰে যে হুইচ অফ দ্য ফলোয়িং আৰ নট ডিটাৰমিনেণ্টছ ফৰ ডিটাৰমাইনিং এম এছ পি অফ এ কমোডিটি। ইয়াৰে তিনিটামান দি দিলে, আৰু কিবা চাৰি নম্বৰটোকে বেলেগ দি দিলে, ডি এম চি ইউ টাইপত কুৱেশ্যন সুধিবও পাৰে। এতিয়া ইণ্ডিয়াত কোনকেইটা কমোডিটিজৰ ওপৰত এম এছ পি দিয়া যায়? পেডি, হুইট, মেইজ, চৰগুম, পাৰ্ল মিলেট, বাৰ্লি, ৰাগী, চিকপি, তুৰ, মুং, উৰদ, লেণ্টিল, পিনাট, ৰেপচিড, নাইজাৰ চিড,
সানফ্লাওয়ার, সেফ্লাওয়ার, সেসামি, সয়াবিন, কোপরা, সুগার কেন, কটন, রজুত, এই 23 কমোডিটি এইবিলাক অল্প মনত রাখিব লাগিব, কারণ পরীক্ষা টেবিলত কোয়েশ্চন আহিব পারে। এই 23 কমোডিটির উপর MSP প্রেজেন্টলি দিয়া যায়। আর MSPর আমি এইখানে প্রিলিমস পার্সপেক্টিভত MSPটো দেখিলো। আর MSPর কোয়েশ্চন মেইনছটো আহিব পারে, যে হোয়াট আর কোয়েশ্চন এনেকুৱা আহিব পারে যে ইন ইন্ডিয়া MSP সিস্টেম ইজ নট ইফিসিয়েন্ট কমেন্ট, এনেকুৱা লং কোয়েশ্চন আহিব পারে মেইনছত। আর মেইনছর কোয়েশ্চন আমি পিছত আনসার রাইটিংত কভার করিম। আমার টেলিগ্রাম চ্যানেলত আমি আনসার পোস্ট করে থাকো, তাত চালেও আপনাদের গম পাব। MSPটো মেইনস পার্সপেক্টিভতে ইম্পর্টেন্ট, প্রিলিমস পার্সপেক্টিভতো ইম্পর্টেন্ট। এটা এটা চাওয়া MSP কোয়েশ্চনটো 2020 MSP টার্মটো এই কোয়েশ্চনটো আইছে, মানে এতিয়ালৈকে আমি MSPর দুটা কোয়েশ্চন 2020 পালোয়েই। কনসিডার দ্য ফলোয়িং স্টেটমেন্টস, ইন দ্য কেস অফ অল সিরিয়ালস, পালসেস অ্যান্ড অয়েল চিজ, দি প্রোকিউরমেন্ট এট MSP ইজ আনলিমিটেড ইন এনি স্টেট ইউনিয়ন টেরিটরি অফ ইন্ডিয়া। আনলিমিটেড তো হবই নয়, হুইচ অফ দ্য স্টেটমেন্টস গিভেন অ্যাবভ ইজ আর কারেক্ট। MSP বস্তু কিনা তো আনলিমিটেড হব নয়, গতি মানে এই এক্সট্রিম অপশন, গতি ইয়াত মই এটু ইলিমিনেট করল। ইন দ্য কেস অফ সিরিয়ালস অ্যান্ড পালসেস, দ্য MSP ইজ ফিক্সড ইন এনি স্টেট অ্যান্ড ইউনিয়ন টেরিটরি এট এ লেভেল টু হুইচ দ্য মার্কেট প্রাইস উইল নেভার রাইজ। MSP টু এনেকুৱা এটা লেভেলত ফিক্স করব যেটো লেভেলত মার্কেট প্রাইসটো কেতিয়াও নুঠে। MSP গভর্নমেন্ট অফ ইন্ডিয়ায় সাউইং সিজনের আগত প্রতি বছরে নির্ধারণ করে, কিন্তু মার্কেট প্রাইসটো ডিপেন্ড করে কিহর উপর, মার্কেটত ডিমান্ড অ্যান্ড সাপ্লাই উপর মার্কেট প্রাইসটো এটা কমোডিটির নির্ভর করে। গতি মার্কেট প্রাইসটো আজি কি হব বা কাইলৈ কি হব বা পরহি কি হব, এটি কোনো কব নয় মার্কেট প্রাইসটো। আর গতি যদি মার্কেট প্রাইসটো কবই নয়, তেনেহলে MSP মার্কেট প্রাইসর হিসাবত ফিক্স করা কথাটো আহিবই নয়, গতি এইটো এটা মানে বাই ইলিমিনেশন এইটো আমি এক্সক্লুড করে দিব পারো। গতি হুইচ অফ দ্য স্টেটমেন্টস গিভেন অ্যাবভ ইজ আর কারেক্ট, আনসারটো হব নেইদার ওয়ান নর টু। পরীক্ষাত সিভিল সার্ভিস পরীক্ষাত আমি এনেকুৱা নহয় যে আমি যিকেইটা স্টেটমেন্ট দিয়া থাকে প্রতিটা স্টেটমেন্টে আমি জানিম, কিছু স্টেটমেন্ট আমি ইলিমিনেট করব লাগিব, আর যেতিয়াহে আমি আনসারটো ইজিলি উলিয়াব পাৰিম। আর প্রিলিমসটো হৈছে বহুতখিনি লাকৰ কথা আছে, কারণ আজি যদি তোমালোকে চোৱা UPSC যিবিলাক টপাৰ, বহুত টপাৰ এনেকুৱা আছে যে মেক্সিমাম টপাৰে, বহুত টপাৰ এনেকুৱা আছে, সাপোজ 107 কাট অফ, অল ইন্ডিয়া ৰেংক যাৰ 1 হৈছে, তেখেতেও কাট অফ, তেখেতেও প্রিলিমসত মার্ক পাইছে 107, বা অল ইন্ডিয়া ৰেংক 2 যাৰ হৈছে, তেখেতে প্রিলিমসত মার্ক পাইছে 107.33। গতি তোমালোকে যদি প্রিলিমসটো ক্লিয়ার করব লাগে, কারণ প্রিলিমসত কম্পিটিশনটো বহুত বেছি, আর গোটে অল ইন্ডিয়া লেভেলত কম্পিটিশনটো মানে বহুত স্টুডেন্ট থাকে তো প্রিলিমসত, গোটে প্রিলিমসর কম্পিটিশনটো বহুত বেছি, আর যদি প্রিলিমসটো ক্লিয়ার করব লাগে, তেনেহলে তোমালোকেও জাস্ট কাট অফটোহে ক্লিয়ার করে উপর যার, মানে কাট অফ ক্লিয়ার করে জাস্ট প্রিলিমসটো ক্লিয়ার করারহে চান্স থাকে, কারণ গ্রাফটো এনেকুৱা, গ্রাফটো এনেকুৱা এক্সপোনেনশিয়াল হয়ে গৈ থাকে, মানে এনেকে স্টুডেন্টবিলাকৰ মার্ক বাড়ি বাড়ি গৈ থাকে। তারপর যেতিয়া সাপোজ 200 ফার্স্ট পেপার থাকে, যেতিয়া 100 মান পাই গৈ, 100 মান পোৱাৰ পিছত এইখিনি এইখিনিত মেক্সিমাম স্টুডেন্ট থাকে, আর যিবিলাক ভাল স্টুডেন্ট মানে এইখিনিতেই স্টুডেন্টর লাক লাকে তেওঁলোকক সহায় করে নকরে এইখিনিতে গম পোৱা যায়, যে কিছু সাপোজ 100 কাট অফ গল, কিছু স্টুডেন্টে 102.33 পাব, আর কিছু স্টুডেন্টে 101.67 পাব, আর এইখানে স্টুডেন্টে মেইনস লিখবই না পালে, কিন্তু এইখানে মেইনস লিখিব পারে, লিখিব পারিলে আর তেওঁলোক র্যাঙ্ক পোৱাৰো চান্স থাকিব পারে, মানে তেওঁলোকে র্যাঙ্কও পাই যাব পারে। গতি প্রিলিমসটো অলপমান লাকৰ মেটার করে, আর যদি প্রিলিমসত ইফ ইউ হ্যাভ টু স্ট্যান্ড আউট ইন প্রিলিমস, তেনেহলে কিছুমান কোয়েশ্চনত এনেকে গেস মারি, গেস ওয়ার্ক মানে ইনফর্ম গেস ওয়ার্ক করে কিছুমান কোয়েশ্চন নর জড়িয়ে মার্কসটো অল্প ইনক্রিজ করাই দিব লাগিব তোমালোকে, তো তেতিয়াহে প্রিলিমসটো ক্লিয়ার হব সহজতে। সো তারপর আহিলে যে হোয়াট ইজ দ্য ইম্পর্টেন্স অফ দ্য টার্ম ইন্টারেস্ট কভারেজ রেশিও অফ এ ফার্ম ইন ইন্ডিয়া, ইন্টারেস্ট কভারেজ রেশিও,
যে ইট হেল্পস ইন আন্ডারস্ট্যান্ডিং দ্য প্রেজেন্ট রিস্ক অফ এ ফার্ম ডেট এ ব্যাংক ইজ গোয়িং টু গিভ লোন টু। ইয়ার আগতে প্রথম আমি স্টেটমেন্টকিটা পড়ার আগতে ইন্টারেস্ট কভারেজ রেশিও কি হয় সেটা চাই লো নেক্সট স্লাইডখনত। যে ইন্টারেস্ট কভারেজ রেশিও হয়েছে যে ডেট আর প্রফিটেবিলিটি রেশিও। সো ডেট আর ইন্টারেস্ট কভারেজ রেশিও, ইন্টারেস্ট কভারেজ রেশিওটি হয়েছে যে আর্নিং বিফোর ইবিটা, ইবিটা মানে হচ্ছে আর্নিং বিফোর ইন্টারেস্ট অ্যান্ড ট্যাক্স। সো আর্নিং বিফোর ইন্টারেস্ট অ্যান্ড ট্যাক্সেস, মানে আর্নিং বলে লিখে দিল। সাপোজ মানুষ কোনোবা একটা কোম্পানি বা মানুষের আমি ধরল যে তখেতে একো ইন্টারেস্ট দিব নালাগে আর একো ট্যাক্সেস দিব নালাগে। সো মানে ইন্টারেস্ট কভারেজ রেশিও ধরে ললো আর্নিং। তো আর্নিং ডিভাইডেড বাই ইন্টারেস্ট এক্সপেন্স, ইন্টারেস্ট এক্সপেন্সটা হয়েছে যে তখেতে কিছু অলরেডি লোন লওয়া থাকিব পারে আর সেই লোনবিলাকৰ ওপৰত ইন্টারেস্ট এটা দিব লাগিব। সো ইন্টারেস্ট কভারেজ রেশিওটো এইটো ফর্মুলাত আমি ক্যালকুলেট করব পাৰো। সাপোজ মানুহ এজনৰ আর্নিং, সাপোজ মানুহ এজনৰ আর্নিং হয়েছে 1,00,000 টকা, 1,00,000 টকা তেখেতৰ আর্নিং, আর তেখেতৰ অলরেডি লোন আছে কিবা কিবি, আর সেই লোনবিলাকত সাপোজ তেখেতে ইন্টারেস্ট দিব লাগে 50,000 টকা, 50,000 ইন্টারেস্ট দিব লাগে। তো তেনেহলে ইন্টারেস্ট কভারেজ রেশিওটো কিমান হব, ইন্টারেস্ট কভারেজ রেশিওটো হব 2, হয়নে? গতিকে যদি ইন্টারেস্ট কভারেজ রেশিওটো, ইন্টারেস্ট কভারেজ রেশিওটো চাই আমি ফার্ম এখনৰ, ফার্ম এখন বা ব্যক্তি এজনৰ তেখেত মানে তেখেতক লোন দিব পাৰে নে নোৱাৰি সেইখিনি আমি গম পাব পাৰো। যদি এইটো কনসেপ্টটো ক্লিয়ার হয়েছে না, এইটো গম পাইছে না তোমালোকে, যে যদি ইন্টারেস্ট কভারেজ রেশিওটো বেশি হব লাগে, যদি এইটো বেশি হব লাগে তেনহলে কি হব লাগিব, যে কোম্পানি বা মানুষজনৰ আর্নিং হাই হব লাগিব দেন ইন্টারেস্ট এক্সপেন্স। আর যদি ইন্টারেস্ট কভারেজ রেশিওটো লো হব লাগে তেনহলে কি হব, যে মানুষজনৰ আর্নিং, আর্নিং কম হব দেন ইন্টারেস্ট এক্সপেন্স। সো আর্নিং কম কম কিন্তু ইন্টারেস্ট এক্সপেন্স বেশি, আর এনেকা ক্ষেত্রত মানুষজনক আমি ডেট দিবলৈ অলপ সংকুচিত হম, মানে সংকোচ করি যে ডেট দিম নে না নিদিও মানুষজনক। আর যদি ইন্টারেস্ট কভারেজ রেশিওটো যদি হাই হয় ফার্মখনের, মানে ইন আর্নিংটো বেশি ইন্টারেস্ট এক্সপেন্সটো কম, অলরেডি যেগুলা তেখেতৰ লোন আছে সেই লোনক তেখেতে কম ইন্টারেস্ট দিব লাগে কিন্তু তেখেতৰ আর্নিংটো বেশি। সো তেনেহলে আমি গম পাম যে সেই ব্যক্তিজনক ইজিলি ডেট দিব পাৰি, তেখেতক লোন দিব পাৰি। গতিকে ইন্টারেস্ট কভারেজ রেশিওটো হাই হলে বেটার আর লো হলে সেইটো বেড। হায়ার ভ্যালু মিন্স মোর ক্যাপাসিটি টু সার্ভিস ডেট। যদি ইন্টারেস্ট কভারেজ রেশিওটো হাই হয় তেনহলে তেখেতৰ আর্নিংটো বেশি, ইন্টারেস্ট এক্সপেন্সটো কম। গতিকে হায়ার ভ্যালু মিন্স মোর ক্যাপাসিটি টু সার্ভিস ডেট, মানে তেখেতে লোন ললেও সেই লোনের ইন্টারেস্টটো ইজিলি পে করিব পাৰিব কারণ তেখেতৰ আর্নিং বেশি। আর গুড ইন্ডিকেটর টু এসেস শর্ট টার্ম হেলথ অফ এ কোম্পানি, কোম্পানি এটার লং টার্ম হেলথ কোনো কব নোৱাৰে, যে আজি কি আছে কালি কি হব এইটো কোনো কোনো ইন্ডিকেটরে ইজিলি কব নোৱাৰে, কিন্তু শর্ট টার্ম হেলথৰ কাৰণে এইটো এটা গুড ইন্ডিকেটর। আর আজি দিন বর্তমান এইটো কোয়ার্টার, সাপোজ এইটো কোয়ার্টারত, এইটো কোয়ার্টারত কোম্পানিটোর আর্নিং কিমান, ইন্টারেস্ট এক্সপেন্স কিমান সেইটো আমি গম পাও, কিন্তু আজির পর দুবছর পিছত কোম্পানিটোর কি হব সেইটো আমি এতিয়াই কব নোৱাৰো, কারণ আমি দেখি আছো আজি কোভিডর কারণে কিমান কোম্পানির কিমান লস হয়ে গেল। গতিকে লং টার্মত কব নোৱাৰে, শর্ট টার্মত কব পাৰে। এতিয়া আমি স্টেটমেন্ট কেইটা চাম, হোয়াট ইজ দ্য ইম্পর্টেন্স অফ দ্য টার্ম ইন্টারেস্ট কভারেজ রেশিও অফ এ ফার্ম ইন ইন্ডিয়া। ইট হেল্পস ইন আন্ডারস্ট্যান্ডিং দ্য প্রেজেন্ট রিস্ক অফ এ ফার্ম ডেট দ্য ব্যাংক ইজ গোয়িং টু গিভ লোন টু, কারেক্ট? যে প্রেজেন্ট রিস্ক টু গম পাম এখন ফার্মর, যখন ফার্মক ব্যাংকে লোন দিবলৈ গৈ আছে, কারেক্ট? ইট হেল্পস ইন ইভালুয়েটিং দ্য ইমার্জিং রিস্ক অফ এ ফার্ম ডেট দ্য ব্যাংক ইজ গোয়িং টু গিভ লোন টু, এইটো কারেক্ট? ইট হেল্পস ইন ইভালুয়েটিং দ্য ইমার্জিং রিস্ক অফ এ ফার্ম ডেট দ্য ব্যাংক ইজ গোয়িং টু গিভ লোন টু, কারেক্ট? দি হায়ার এ বোরোয়িং ফার্মস লেভেল অফ ইন্টারেস্ট কভারেজ রেশিও, দ্য ওয়ার্স ইজ ইটস এবিলিটি টু সার্ভিস ইটস ডেট। দি হায়ার এ বোরোয়িং ফার্মস লেভেল অফ ইন্টারেস্ট কভারেজ রেশিও,
ইন্টাৰেষ্ট কভাৰেজ ৰেচিঅ'টো হাই। ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ'টো হাই মানে কোম্পানীটোত আৰ্নিং বেছি দেন ইণ্টাৰেষ্ট এক্সপেঞ্চ। গতিকে কৈছে যে দি ৱৰ্ছ ইজ ইটছ এবিলিটি টু ছাৰ্ভিচ ডেপ্ট, এইটো ষ্টেটমেণ্ট ৰং, এইটো ৱৰ্ছ নহয়, এইটো হ'ব বেটাৰ হ'ব, যে কোম্পেনীটোৰ ডেপ্ট ছাৰ্ভিচিংটো বেটাৰ হ'ব। ছিলেক্ট দ্য কাৰেক্ট এনচাৰ ইউজিং দ্য কোড গিভেন বিলো, আনচাৰ হ'ব 1 and 2। এই কুৱেশ্যনটো ক'ৰ পৰা আহিছে? এই কুৱেশ্যনটো আহিছে যদি আমি নিউজ পেপাৰ পঢ়ি থাকোঁ আৰু যদি কোম্পেনীবিলাকে নিউজ পেপাৰত যিবিলাক আৰ্টিকল ওলাই থাকে সেই আৰ্টিকলবিলাকত আমি অলপ ৰিচাৰ্চ কৰি থাকোঁ, যে কিছুমান নতুন টাৰ্ম আহিলে যদি আমি ৰিচাৰ্চ কৰি থাকোঁ তেতিয়া এই কুৱেশ্যনবিলাক আমাৰ কভাৰ হৈ যাব। কোনেও কিতাপ পঢ়ি যে ইণ্টাৰেষ্ট কভাৰেজ ৰেচিঅ'টো কি বস্তু, কিতাপ পঢ়ি কোনো গম পাব নোৱাৰে, কাৰণ কিতাপত নাই এইবিলাক বস্তু। এইবিলাক বস্তু নিউজ পেপাৰত মাজে মাজে কিছুমান কোম্পানীৰ ক্ষেত্ৰত ওলাই গৈ। তাৰপিছত আহিলে হুইচ অফ দ্য ফলোয়িং ফেক্টৰছ পলিচিজ ৱেৰ এফেক্টিং দ্য প্ৰাইচ অফ ৰাইচ ইন ইণ্ডিয়া ইন দ্য ৰিচেণ্ট পাষ্ট, যে কোনকেইটা ফেক্টৰে ৰাইচৰ প্ৰাইচটো এফেক্ট কৰিছে। মিনিমাম ছাপৰ্ট প্ৰাইচ, ডেফিনেটলি মিনিমাম ছাপৰ্ট প্ৰাইচে ৰাইচৰ এফেক্টটো, ৰাইচৰ প্ৰাইচটো এফেক্ট কৰিছে। এম এছ পি, এতিয়ালৈকে 2020ৰ ইউ পি এছ চিৰ ইকনমিক্স পেপাৰত আমি এম এছ পি ৱৰ্ডটো মেনশ্যন পালোঁ 3 times। গতিকে এম এছ পি ইজ এ ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট। গভৰ্ণমেণ্ট ট্ৰেডিং, ডেফিনেটলি গভৰ্ণমেণ্ট ট্ৰেডিং ইম্পেক্ট কৰিছে ৰাইচৰ প্ৰাইচ। গভৰ্ণমেণ্ট ট্ৰেডিং মানে এম এছ পিত গভৰ্ণমেণ্টে যে ৰাইচ খেতি মানে খেতিয়কৰ পৰা কিনি লয় বা কিনি লৈ সেইবিলাক পাব্লিক ডিষ্ট্ৰিবিউচনৰ যোগেদি মানুহক যোগান ধৰে আৰু তেতিয়া কম দামত বস্তুবিলাক চৰকাৰে মানুহক দিয়ে। গভৰ্ণমেণ্ট ষ্টক পাইলিং, ডেফিনেটলি কনজিউমাৰ ছাবচিডিজ, ডেফিনেটলি। গতিকে আনচাৰটো হ'ব 1, 2, 3 and 4। গতিকে তোমালোকে এই কুৱেশ্যনবিলাক চাই এটা কথা গম পাইছানে যে কুৱেশ্যনবিলাক বহুত বেছি ডিফিকাল্ট নহয়, কিন্তু কুৱেশ্যনবিলাক ভালকৈ পঢ়ি তাৰ মানে এপ্ৰ'চটো জানিব লাগিব। কুৱেশ্যনবিলাক আমি কি ধৰণে এপ্ৰ'চ কৰিম, ইয়াতে আমি প্ৰতিটা টাৰ্ম হয় এনেকৈ লৈ আমি 1, 2, 3, 4 আনচাৰ কৰিলোঁ, যে এই এপ্ৰ'চটো জানিব লাগিব। আৰু এই এপ্ৰ'চটো আহিব যেতিয়া তোমালোকে ছাপ'জ 5000 মকৰ কুৱেশ্যন বিভিন্ন কোচিং চেণ্টাৰৰ মক টেষ্ট যিবিলাক থাকে সেই যেতিয়া 5000 মান আনচাৰ ছল্ভ কৰিবা প্ৰিলিমছৰ আগে আগে, তেতিয়া এই যিটো ট্ৰিক, এই ট্ৰিকটো আহি যাব। আৰু এই ট্ৰিকটো আহি গ'লে প্ৰিলিমছটো ক্লিয়াৰ হৈ যাব। আৰু প্ৰিলিমছৰ আগত তোমালোকে টাৰ্গেট লোৱা যে মিনিমাম 5000 আনচাৰ্ছ, মকৰ আনচাৰ্ছ ছল্ভ কৰিবা বুলি। বিভিন্ন কোচিং চেণ্টাৰৰ মকবিলাক ইণ্টাৰনেটৰ পৰা ডাউনলোড কৰি লোৱা আৰু সেইবিলাক ছল্ভ কৰা, তেতিয়া এই ট্ৰিক্সটো আহিব। ইলিমিনেশ্যন ট্ৰিক কেনেকৈ কৰিব লাগে বা কেনেকৈ আনচাৰটো এপ্ৰ'চ কৰিব লাগে প্ৰিলিমছত। তাৰপিছত আহিলে কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ, দি ভেলু অফ ইণ্ডো শ্ৰীলংকা ট্ৰেড হেজ কনচিষ্টেণ্টলি ইনক্ৰিজ ইন দ্য লাষ্ট ডিকেড। টেক্সটাইল এণ্ড টেক্সটাইল আৰ্টিকেলছ কনষ্টিটিউট এন ইম্পৰ্টেণ্ট আইটেম অফ ট্ৰেড বিটুইন ইণ্ডিয়া এণ্ড বাংলাদেশ, ডেট ইজ ট্ৰু। হুইচ অফ দ্য ষ্টেটমেণ্টছ গিভেন এবভ ইজ আৰ কাৰেক্ট? টেক্সটাইল এণ্ড টেক্সটাইল আৰ্টিকেলছ কনষ্টিটিউট এন ইম্পৰ্টেণ্ট আইটেম অফ ট্ৰেড বিটুইন ইণ্ডিয়া এণ্ড বাংলাদেশ, ডেট ইজ ট্ৰু। এই বস্তুটো মই কেনেকৈ গম পালোঁ? ট্ৰু বুলি, কাৰণ মই নিউজ পেপাৰ পঢ়ি আছোঁ আৰু নিউজ পেপাৰত এই কথাটো মাজে মাজে আহি থাকে যে বাংলাদেশ, ভিয়েটনাম এইবিলাক কাণ্ট্ৰি আজিৰ দিনত টেক্সটাইলৰ ক্ষেত্ৰত বহুতখিনি ইম্প্ৰুভ কৰি গৈছে। ইন দ্য লাষ্ট 5 years নেপাল হেজ বিন দ্য লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ অফ ইণ্ডিয়া ইন ছাউথ এছিয়া। হুইচ অফ দ্য ষ্টেটমেণ্টছ গিভেন এবভ ইজ আৰ কাৰেক্ট? ট্ৰেডৰ ক্ষেত্ৰত কিছুমান ট্ৰেডত নিউজ আহি থাকে ট্ৰেডৰ ক্ষেত্ৰত, যে যেনেকৈ আমি জানো যে ইউ এছ আৰু ইণ্ডিয়াৰ ৰিলেশ্যনত ইণ্ডিয়া হৈছে নেট ছাৰপ্লাছ কাণ্ট্ৰি, মানে আমাৰ ইউ এছত এক্সপৰ্ট বেছি ইম্পৰ্ট কম, চাইনাৰ ক্ষেত্ৰত আমাৰ ইম্পৰ্ট বেছি এক্সপৰ্ট কম। আৰু বিজনেছৰ যিটো ট্ৰেণ্ড, সেই ট্ৰেণ্ডটো মাজে মাজে নিউজ পেপাৰত যেতিয়া ফাইনেন্স মিনিষ্টাৰে ৰিভিউ কৰে বা মাজে মাজে নিউজত এইবিলাক নিউজ আহি থাকে, আৰু এই নিউজবিলাকৰ পৰা এই কুৱেশ্যনখিনি, এইটো কুৱেশ্যন ছেট কৰা গৈছে। দি ভেলু অফ ইণ্ডো শ্ৰীলংকা ট্ৰেড হেজ কনচিষ্টেণ্টলি ইনক্ৰিজ ইন দ্য লাষ্ট ডিকেড, ডিকেড মানে 10 years। আজিৰ দিনত যদি এইটো কুৱেশ্যন সোধে মই তেনেহ'লে এই ষ্টেটমেণ্টটো লগে লগে ইলিমিনেট কৰি দিম, কাৰণ
আফটার পেণ্ডেমিক আফটার কৰোণা কৰোণা পেণ্ডেমিক মেক্সিমাম কান্ট্ৰিৰ লগত আমাৰ এক্সপৰ্ট ইম্পৰ্টটো কমি গৈছে গতিকে আজিৰ দিনত মই এইটো ইলিমিনেট কৰি দিম আৰু এইটো অপশ্যন মানে যদি তোমালোকে নাজানা যে এইটো কাৰেক্ট নে ভুল মানে শুদ্ধ হ'ব পাৰে নে ভুল হ'ব পাৰে তেনেহ'লে এনে আনচাৰটো চাই এনে মানে কুৱেশ্যন ষ্টেটমেণ্টটো চাই ক'ব পাৰি যে 10 বছৰৰ কাৰণে ট্ৰেড ভলিউমটো ইনক্ৰিজ হৈ গৈ আছে কনচিষ্টেণ্টলি এইটোতো হ'ব নোৱাৰে কাৰণ ট্ৰেড ভলিউম আপ ডাউন হৈ থাকে মাজে মাজে গতিকে তাৰ পৰা এই ষ্টেটমেণ্টটো মই ইলিমিনেট কৰি দিলোঁ এইটো কুৱেশ্যন এইটো ষ্টেটমেণ্ট অভিয়াছ ষ্টেটমেণ্ট কাৰণ এইটো নিউজত সঘনাই উৎসাহিত হৈ থাকে আৰু ইন দ্য লাষ্ট 5 ইয়াৰ্ছ নেপাল হেজ বিন দ্য লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ অফ ইণ্ডিয়া ইন চাউথ এছিয়া প্ৰথমতে আমি চাউথ এছিয়ান কাণ্ট্ৰিবিলাক চাই লওঁ ইণ্ডিয়া পাকিস্তান পাকিস্তানৰ লগত আমাৰ ট্ৰেড একেবাৰেই কম নেপাল থাকিব পাৰে ভূটান ভূটানৰ লগত আমাৰ ট্ৰেড আছে কিন্তু ভূটান এখন সৰু কাণ্ট্ৰি গতিকে ভূটান আমি ইলিমিনেট কৰি দিলোঁ শ্ৰীলংকা হ'ব পাৰে নেপাল হ'ব পাৰে শ্ৰীলংকা হ'ব পাৰে মালদ্বীপছ সৰু কাণ্ট্ৰি গতিকে আমি ইলিমিনেট কৰি দিলোঁ বাংলাদেশ হ'ব পাৰে আফগানিস্তানৰ লগত ট্ৰেড বহুতেই আমাৰ কম গতিকে ৰৈ গ'ল অপশ্যন নেপাল শ্ৰীলংকা এণ্ড বাংলাদেশ আৰু ইয়াৰ ভিতৰত আজিৰ দিনত আটাইতকৈ লাৰ্জেষ্ট ইকনমিটো হৈছে বাংলাদেশ গতিকে আমি ক'ব পাৰোঁ যে ইণ্ডিয়াৰ হায়েষ্ট ট্ৰেড চাৰ্ক কাণ্ট্ৰিবিলাকৰ ভিতৰত বাংলাদেশৰ লগত হয় আৰু ইণ্ডিয়াৰ হায়েষ্ট ট্ৰেড হয় বাংলাদেশ তাৰপিছত হয়গৈ নেপালৰ লগত তাৰপিছত শ্ৰীলংকা তাৰপিছত পাকিস্তান তাৰপিছত ভূটান আফগানিস্তান এণ্ড মালদ্বীপছ গতিকে এই ষ্টেটমেণ্টটো ৰং গতিকে অনলি কাৰেক্ট ষ্টেটমেণ্টটো হৈছে টু হৈছে আৰু এই কুৱেশ্যনটো তোমালোকে কৰিব লাগিলে নিউজ পেপাৰৰ পৰা কৰিব লাগিব যদি ৰেগুলাৰ নিউজ পেপাৰ পঢ়া এটা হেবিট আছে তোমালোকৰ বেছি টাইম দিব নালাগে 1.5 ঘণ্টা বা 2 ঘণ্টা যদি নিউজ পেপাৰ ডেইলি দি আছা তেতিয়া এই কুৱেশ্যনবিলাক ইজিলি এপ্ৰ'চ কৰিব পাৰিবা তো আণ্ডাৰ দ্য কিষাণ ক্ৰেডিট কাৰ্ড স্কিম শ্বৰ্ট টাৰ্ম ক্ৰেডিট ছাপৰ্ট ইজ গিভেন টু ফাৰ্মাৰ্ছ ফৰ হুইচ দ্য ফলোয়িং পাৰ্পাছেছ মই নাভাবোঁ যে এইটো কুৱেশ্যনৰ আনচাৰ মই ইয়াত ক'ব লাগিব কিন্তু মই এইটো কুৱেশ্যন ইয়াত এইকাৰণে ইনক্লুড কৰিছোঁ যে ষ্টুডেণ্টখিনিয়ে গম পায় যে পৰীক্ষাত কি পঢ়িব লাগে এইটো কিহৰ কুৱেশ্যন এইটো কুৱেশ্যন হৈছে স্কিমৰ কুৱেশ্যন আৰু চৰকাৰৰ বৰ্তমান যিখিনি চলি থকা স্কীম আছে সেই স্কীমৰ পৰা ইউ পি এছ চিত প্ৰতি বছৰে 2-3টা কেতিয়াবা 4-5টা কেতিয়াবা 10টালৈকে কুৱেশ্যন আহিছে আৰু কেতিয়াবা একেবাৰে কম কুৱেশ্যন নোহোৱাকৈও আছে কিন্তু এভৰি ইয়াৰ ইউ পি এছ চিত স্কীমৰ কুৱেশ্যন আমি এক্সপেক্ট কৰিব পাৰোঁ আৰু সেইকাৰণে মই এডভাইচ কৰিছোঁ যে তোমালোক ষ্টুডেণ্টখিনিয়ে যিমানখিনি চৰকাৰৰ স্কীম আছে এইটো বছৰত নহয় কাৰণ এইটো নতুন চৰকাৰ স্কীম আৰম্ভ হয় নতুন চৰকাৰ অহাৰ লগে লগে যে 2014ত মোদী গভৰ্ণমেণ্ট অহাৰ পিছত যিখিনি স্কীম ইমপ্লিমেণ্ট কৰিলে ইনিচিয়েট কৰিলে সেই স্কীমবিলাক এতিয়াও চলি আছে আৰু এই স্কীমবিলাক তোমালোকে নেটৰ পৰা ডাউনলোড কৰি লোৱা আৰু ডাউনলোড কৰি লৈ আজিকালি স্কীমৰ বহুত ভিতৰৰ কুৱেশ্যন সোধে মানে স্কীমত কি কি ফেচিলিটি আছে কি কি বেনিফিটছ আছে সেই বেনিফিটছৰ কুৱেশ্যন সোধে গতিকে স্কীমবিলাক নেটৰ পৰা ডাউনলোড কৰি লোৱা মানে কোনোবা কোচিং চেণ্টাৰৰ বা কিবা PDF সেনেকৈ ডাউনলোড কৰি লোৱা কৰি লৈ যিটো কোচিং চেণ্টাৰত PDFত স্কীমৰ ফুল বেনিফিটছ মেনশ্যন কৰি তেওঁলোকে PDFটো বনাইছে সেনেকুৱা PDF এটা চোৱা কিছুমান PDFত বেনিফিটবিলাক মেনশ্যন কৰা নাই যে পাৰ্পাছটো কি স্কীমৰ সেই পাৰ্পাছটো হ'লে নহ'ব পুৰা বেনিফিট আমাক জানিব লাগিব ইভেন আজিকালি ইউ পি এছ চিত এনেকুৱা কুৱেশ্যনো সোধে যে ইণ্টাৰেষ্ট ৰেট 1% ইণ্টাৰেষ্ট ৰেট 1.5% লোন দিলে এনেকুৱা একদম ইণ্টিগ্ৰেট কুৱেশ্যনে ইউ পি এছ চিত সোধে গতিকে স্কীমৰ ফুল এ টু জেড ডিটেইলছ জানিব লাগিব চ' আণ্ডাৰ দ্য কিষাণ ক্ৰেডিট কাৰ্ড স্কীম শ্বৰ্ট টাৰ্ম ক্ৰেডিট ছাপৰ্ট ইজ গিভেন টু ফাৰ্মাৰ্ছ ফৰ হুইচ অফ দ্য ফলোয়িং পাৰ্পাছেছ ৱৰ্কিং কেপিটেল ফৰ মেইণ্টেনেঞ্চ অফ ফাৰ্মাচিছ ডেট ইজ ট্ৰু পাৰ্চেছ অফ কম্বাইন হাৰ্ভেষ্টাৰ্ছ ট্ৰেক্টাৰ্ছ এণ্ড মিনি ট্ৰাকছ এইবিলাক বহুত কষ্টলি অপশ্যনছ স্কীমৰ কুৱেশ্যনত কি হয় তোমালোকে স্কীম পঢ়ি যাবা স্কীম পঢ়ি স্কীমৰ বেনিফিট চাই ল'লা কিন্তু তাৰপিছতো কিছুমান ষ্টেটমেণ্ট থাকিব যিবিলাক ষ্টেটমেণ্ট তোমালোকৰ এনেকুৱা লাগিব যে এইটো হয়ো হয় নেকি কিন্তু সেইটো ষ্টেটমেণ্ট তোমালোকে তাতে পঢ়া নাই আৰু এই কুৱেশ্যন এই অপশ্যনটো চোৱা পাৰ্চেজ অফ কম্বাইন হাৰ্ভেষ্টাৰ্ছ ভেৰি কষ্টলি ট্ৰেক্টাৰ্ছ ভেৰি কষ্টলি মিনি ট্ৰাকছ ভেৰি কষ্টলি আৰু কিষাণ ক্ৰেডিট কাৰ্ডৰ নিচিনা চৰকাৰী স্কীম এটাত এনেকুৱা কষ্টলি বস্তু দিব বুলি মোৰ মনে নধৰে গতিকে এইটো হৈছে এটা এবষ্ট্ৰাক্ট ভেৰি উদ্ভট উদ্ভট অপশ্যন গতিকে এইটো আমি এক্সক্লুড কৰি ইয়াতে দিম
সো কনজামশন রিকুয়ারমেন্টস অফ ফার্ম হাউসহোল্ডস এটু কভার করে, পোস্ট হার্ভেস্ট এক্সপেন্সেস এটু কভার করে, কনস্ট্রাকশন অফ ফ্যামিলি হাউস কোনোবা মানুহৰ ঘৰ নাই আৰু তাৰ কাৰণে অলৰেডি প্ৰধানমন্ত্ৰী আৱাস যোজনা আছেই, আৱাস যোজনা আছেই আৰু তাৰ কাৰণে ফেমিলি হাউচ কনষ্ট্ৰাক্ট কৰাৰ কাৰণে কিষাণ ক্ৰেডিট কাৰ্ড স্কিমে লোন নিদিয়ে, এণ্ড ছেটিং আপ অফ ভিলেজ কোল্ড ষ্টোৰেজ ফেচিলিটিজ এইটো নিদিয়ে। গতিকে আনচাৰ হ'ব 1, 3, and 4 বি। আৰু এইটো স্কিমৰ কুৱেশ্যন, স্কিমৰ কুৱেশ্যন মানে চৰকাৰৰ কিমানখিনি স্কিম বৰ্তমান চালু হৈ আছে, চলি আছে, সেইটো প্ৰত্যেকটা ইউ পি এছ চি এক্সপিৰিয়েণ্টে ভালদৰে চাবই লাগিব। দিছ ইজ মাষ্ট ফৰ অল অফ ইউ। চ' তাৰপিছত আহিলে, ইন হুইচ অফ দ্য ফলোয়িং গ্ৰুপছ আৰ অল দ্য ফ'ৰ মেম্বাৰ্ছ অফ জি টুৱেণ্টি কাণ্ট্ৰিজ। জি টুৱেণ্টি কাণ্ট্ৰিজ মানে ৱৰ্ল্ডৰ আটাইতকৈ বেছি ইণ্ডাষ্ট্ৰিয়েলাইজড আৰু ডেভেলপ আৰু ডেভেলপিং কাণ্ট্ৰিজবিলাক। জি টুৱেণ্টি মানে ৱৰ্ল্ডৰ লাৰ্জেষ্ট 20 ইকনমিজ, সেনেকৈ আমি ক'ব পাৰোঁ যে এই কাণ্ট্ৰিবিলাকৰ ভিতৰত কোনকেইখন জি টুৱেণ্টিৰ মেম্বাৰ। জি টুৱেণ্টি মানে হৈছে যে ৱৰ্ল্ডৰ লাৰ্জেষ্ট 20 ইকনমিজ। আৰু মই নেক্সট শ্লাইডত কিছুমান গ্ৰুপিং দিম আৰু সেই গ্ৰুপিঙত কি কি মেম্বাৰ আছে তোমালোকে নিজে চাব লাগিব। মই কিন্তু ইয়াতে এই কুৱেশ্যনটো বাই ইলিমিনেশ্যন কৰিম, ঠিক আছে। আৰ্জেণ্টিনা, মেক্সিকো, চাউথ আফ্ৰিকা, টাৰ্কী গোটেইখনেই ডাঙৰ ইকনমি, এইটো থাকক। অষ্ট্ৰেলিয়া, কেনাডা, মালয়েছিয়া, নিউজিলেণ্ড, নিউজিলেণ্ড এখন সৰু ইকনমি, গতিকে এই নিউজিলেণ্ডটো সৰু, গতিকে এই অপশ্যনটো আমি ইলিমিনেট কৰি দিলোঁ। ব্ৰাজিল, ইৰাণ, ছাউদি আৰবিয়া, ভিয়েটনাম। ব্ৰাজিল, ছাউদি আৰবিয়া, ভিয়েটনাম এইখন ডাঙৰ কাণ্ট্ৰি, ডাঙৰ ইকনমি, কিন্তু ইৰাণ স্মল ইকনমি, গতিকে এই অপশ্যনটো আমি ইলিমিনেট কৰি দিলোঁ। ইয়াতে সুধিছে যে কোনকেইখন জি টুৱেণ্টিৰ মেম্বাৰ, আৰু জি টুৱেণ্টি মানে হৈছে যে ৱৰ্ল্ডৰ লাৰ্জেষ্ট 20 ইকনমিজ, ইণ্ডাষ্ট্ৰিয়েলাইজড এণ্ড বোথ ডেভেলপিং এজ ৱেল এজ ডেভেলপড কাণ্ট্ৰিজ। ইণ্ডোনেছিয়া, জাপান, ছিংগাপুৰ, ছিংগাপুৰ স্মল ইকনমি, যদিও ছিংগাপুৰৰ এইচ ডি আই বেছি বা ছিংগাপুৰৰ পপুলেশ্যন কম, সেই হিচাপে ছিংগাপুৰখন এখন ৰিচ কাণ্ট্ৰি, কিন্তু ছিংগাপুৰ ইজ এ স্মল ইকনমি, গতিকে এইটো আমি ইলিমিনেট কৰি দিলোঁ। গতিকে অপশ্যন কাৰেক্ট হ'ব এইটো, আৰ্জেণ্টিনা, মেক্সিকো, চাউথ আফ্ৰিকা এণ্ড টাৰ্কী। চ' এতিয়া আহিলে মই কিছুমান গ্ৰুপৰ নাম দিছোঁ, এই গ্ৰুপবিলাক তোমালোকে, এই গ্ৰুপৰ ওপৰত তোমালোকে ইউ পি এছ চিত আৰু এ পি এছ চি চি চিত কুৱেশ্যন এক্সপেক্ট কৰিব পাৰা। এই এতিয়াই ইয়াতেই এই শ্লাইডখন পজ কৰা আৰু পজ কৰি গুগলত, উইকিপিডিয়াত প্ৰতিটা গ্ৰুপত কোন কোন মেম্বাৰ আছে, পাৰ্পাছ কি, এইবিলাক চাই লোৱা। তোমালোকৰ খুব বেছি 2-3 ঘণ্টা এটা লাগিব আৰু কিন্তু বহুতখিনি লাভৱান হ'ব, কাৰণ এই গ্ৰুপৰ কুৱেশ্যন পৰীক্ষাত আহিবই কোনোবা এটা গ্ৰুপৰ ওপৰত। জি টুৱেণ্টি, ৱৰ্ল্ডছ লাৰ্জেষ্ট 20 ইকনমিজ। জি ছেভেন, ৱৰ্ল্ডছ মষ্ট ডেভেলপ 7 ইকনমিজ। আগতে G8 আছিলে, তাৰপিছত আফটাৰ ক্ৰিমিয়া এনেক্সেশ্যন বাই ৰাছিয়া, ৰাছিয়াক G8ৰ পৰা উলিয়াই বৰ্তমান গ্ৰুপিংটোৰ নাম হৈছে G7। ছাৰ্ক, ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন। বিমষ্টেক, বে অফ বেংগল ইনিচিয়েটিভ অফ মাল্টি চেক্টৰেল টেকনিকেল এণ্ড ইকনমিক কোঅপাৰেশ্যন। SCO, ছাংঘাই কোঅপাৰেশ্যন অৰ্গেনাইজেশ্যন, ইণ্ডিয়া ৰিচেণ্টলি তাত সোমাইছে। NSG, নিউক্লিয়াৰ ছাপ্লায়াৰ্ছ গ্ৰুপ, য'ত ইণ্ডিয়াক অন্তৰ্ভুক্তি কৰাত চাইনাই বাধা দি আছে। অষ্ট্ৰেলিয়া গ্ৰুপ, ৱেচেনাৰ এৰেঞ্জমেণ্ট, এই দুটা হৈছে আৰ্মছ কণ্ট্ৰল অৰ্গেনাইজেশ্যন, মানে আৰ্মছ কণ্ট্ৰল গ্ৰুপিং। BRI, বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ চাইনা লেড। ব্ৰিক্স, ব্ৰাজিল, ৰাছিয়া, ইণ্ডিয়া, চাইনা, চাউথ আফ্ৰিকা। আৰ্কটিক কাউন্সিল, ইণ্ডিয়া ইজ অলছ' মেম্বাৰ অফ আৰ্কটিক কাউন্সিল। আছিয়ান, এছ'চিয়েশ্যন অফ চাউথ ইষ্ট এছিয়ান নেশ্যনছ, OIC, অৰ্গেনাইজেশ্যন অফ ইছলামিক কোঅপাৰেশ্যন। APEC, এছিয়া পেচিফিক ইকনমিক কোঅপাৰেশ্যন। আফ্ৰিকান ইউনিয়ন, আৰব লীগ কাণ্ট্ৰি কোনবিলাক, বেছিক, ব্ৰাজিল, চাউথ আফ্ৰিকা, ইণ্ডিয়া, চাইনা। চিভেজ কাণ্ট্ৰি কোনবিলাক। CIS, কমনৱেলথ অফ ইণ্ডিপেণ্ডেণ্ট কি আছিল, ফুল ফৰ্ম পাহৰি গ'লোঁ, কিন্তু যি আগৰ ছোভিয়েট ইউনিয়নৰ যিবিলাক কাণ্ট্ৰি আছিল সেই কাণ্ট্ৰিবিলাকে ফৰ্ম কৰিছে CIS গ্ৰুপিংটো। তাৰপিছত কমনৱেলথ অফ নেশ্যনছ, আগত যিবিলাক ব্ৰিটিছ এম্পায়াৰৰ অধীনত যিবিলাক দেশ আছিল সেই দেশবিলাক হৈছে কমনৱেলথ অফ নেশ্যনছ। ইষ্ট আফ্ৰিকান কমিউনিটি,
ইষ্ট আফ্ৰিকান কমিউনিটিত আছে, এই যিকেইখন গ্ৰেট লেক কাণ্ট্ৰিজ আছে, ৰাৱাণ্ডা, বুৰুণ্ডী, তানজানিয়া, এই যিকেইটা গ্ৰেট লেক কাণ্ট্ৰি আছে, ছাউথ ছুদান, এইকেইটা আছে ইষ্ট আফ্ৰিকান কমিউনিটি। ইউৰোপিয়ান ইউনিয়ন জি ফ'ৰত আছে জাৰ্মানী জাপান ইণ্ডিয়া আৰু ফ'ৰ্থখন মে বি ছাউথ আফ্ৰিকা চাগে, ছাউথ আফ্ৰিকা। তো এইকেইখনে মানে ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউঞ্চিলত পাৰ্মানেণ্ট মেম্বাৰশ্বিপৰ কাৰণে এখনে আনখনক ছাপৰ্ট কৰে, আৰু সেই কাণ্ট্ৰিকেইখন হৈছে জি ফ'ৰ, জাপান, ইণ্ডিয়া, ব্ৰাজিল আৰু জাৰ্মানী চাগে। ব্ৰাজিলটো আছে, অ' চৰি, জাপান ইণ্ডিয়া জাৰ্মানী ব্ৰাজিল, এইকেইখন কাণ্ট্ৰি, ছাউথ আফ্ৰিকা নাই। জাপান জি ফ'ৰত আছে জাপান, ইণ্ডিয়া, ব্ৰাজিল এণ্ড জাৰ্মানী, ছাউথ আফ্ৰিকা নাই। এইকেইখন কাণ্ট্ৰিয়ে এখনে আনখনক মানে ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউঞ্চিলত পাৰ্মানেণ্ট মেম্বাৰশ্বিপ হোৱাৰ কাৰণে ছাপৰ্ট কৰে জি ফ'ৰ। জি 3, গ্ল'বেল গভৰ্ণেঞ্চ গ্ৰুপ, এইকেইখন হৈছে স্মল ইকনমিজ ৱৰ্ল্ডৰ। টোটেল 30খনমান আছে যিকেইখন স্মল ইকনমি, আৰু এই স্মল ইকনমি সেইকেইখনৰ গ্ৰুপিংটো হৈছে জি 3, গ্ল'বেল গভৰ্ণেঞ্চ গ্ৰুপ। জি 77, ৱৰ্ল্ডৰ 77খন ডেভেলপিং কাণ্ট্ৰিজ, জি 77, ইউনাইটেড নেশ্যনছ অৰ্গেনাইজেশ্যন। গুৱামত এইটো জৰ্জিয়া, ইউক্ৰেইন, আৰ্মেনিয়া, মালডোভা। গাল্ফ কোঅপাৰেশ্যন কাউঞ্চিল, এইখিনিত আছে গাল্ফ কাণ্ট্ৰিকেইখন, পাৰ্চিয়ান গাল্ফৰ যিকেইখন কাণ্ট্ৰি আছে সেইকেইখন গাল্ফ কোঅপাৰেশ্যন কাউঞ্চিলত আছে। চ' পাৰ্চিয়ান গাল্ফৰ কাণ্ট্ৰিকেইখন কি কি, যে ইৰাণ, ইৰাক নাই, অকল ইৰাকটো নাই, ইৰাক পাৰ্চিয়ান গাল্ফৰ লিটাৰেল কাণ্ট্ৰি, বাট ইৰাক নাই। গাল্ফ কোঅপাৰেশ্যন কাউঞ্চিলত আছে আমাৰ যিকেইখন, এইটো পাৰ্চিয়ান গাল্ফ, এইখিনিত আছে ওমান, ইয়েমেনটো এইফালে আছে, গতিকে ইয়েমেনখন নাই, ওমান। তাৰপিছত ছাউদি আৰবিয়া, ইউনাইটেড আৰব এমিৰেটছ, কুৱেইট, বাহৰেইন, কাটাৰ, ইৰাণ, এইকেইখন কাণ্ট্ৰি হৈছে গাল্ফ কোঅপাৰেশ্যন কাউঞ্চিল, ইণ্টাৰনেশ্যনেল ছোলাৰ এলায়েন্স, এই ISA লেড বাই ইণ্ডিয়া এণ্ড ফ্ৰান্স। ইণ্ডিয়া এণ্ড ফ্ৰান্সে গুৰগাঁৱত মিটিং কৰি এই ইণ্টাৰনেশ্যনেল ছোলাৰ এলায়েন্স ফৰ্ম কৰিছিলে, আৰু ইয়াত যিকেইখন মেম্বাৰ আছে গোটেইকেইখন ছানশ্বাইন কাণ্ট্ৰিজ, গোটেইকেইখন ছোলাৰ ইনচুলেশ্যন বেছি। লেভান্টটো হৈছে ইজৰাইল, জৰ্ডান, ছিৰিয়া, ইৰাক, এই কাণ্ট্ৰিবিলাক কোৱা হয় লেভান্ট কাণ্ট্ৰি। মাৰ্কোছুৰ গ্ৰুপিংটো হৈছে লেটিন আমেৰিকাৰ গ্ৰুপিং এটা, আৰু মাৰ্কোছুৰত আছে আৰ্জেণ্টিনা, ব্ৰাজিল, উৰুগুৱে এণ্ড পাৰাগুৱে, মানে গোটেইখন ফুটবল নেশ্যনছ। আৰ্জেণ্টিনা, মেছি, ব্ৰাজিলত কোন কোন আছে, নেইমাৰ, উৰুগুৱেত কোন আছে, সুয়াৰেজ, আৰু পাৰাগুৱে, এইকেইখন কাণ্ট্ৰি হৈছে মাৰ্কোছুৰ গ্ৰুপিং। আৰু পাৰাগুৱেত কোন ডাঙৰ প্লেয়াৰ মই নাজানো। NAM, নন এলাইন মুভমেণ্ট, নাটো, নৰ্থ আটলাণ্টিক ট্ৰিটি অৰ্গেনাইজেশ্যন, এইখন হৈছে এটা US-led ইনিচিয়েটিভ, US-led অৰ্গেনাইজেশ্যন আফটাৰ ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ফৰ্ম হৈছিলে, যিটো এগেইনষ্ট ৰাছিয়া কাম কৰে, মানে এগেইনষ্ট ৰাছিয়া ফৰ্ম হৈছিলে। নেক্সট ইলেভেন পটেঞ্চিয়েল কাণ্ট্ৰিজ টু বি ৰিচ, আৰু ইয়াত আছে পাকিস্তান, ইয়াত ইনক্লুডেড আছে, মানে ৱৰ্ল্ডৰ যিকেইখন নেক্সট 11 কাণ্ট্ৰিজ যিকেইখন মানে প্ৰগ্ৰেছ কৰিব, তাত কি কৰিব, তাত আছে পাকিস্তান। OECD, অৰ্গেনাইজেশ্যন অফ ইকনমিক কোঅপাৰেশ্যন এণ্ড ডেভেলপমেণ্ট, আৰু এইখিনিয়ে এই OECDয়ে গ্ল'বেলি ইকনমিক পলিচিবিলাক ফৰ্ম কৰে, যে গ্ল'বেল যিবিলাক ইকনমিৰ যিবিলাক বেষ্ট প্ৰেক্টিচেছ আছে, সেই বেষ্ট প্ৰেক্টিচেছবিলাক OECD কাণ্ট্ৰিবিলাকে ডেভেলপ কৰে, আৰু ইণ্ডিয়া ইজ নট এ OECD মেম্বাৰ, আৰু OECDত আছে ৱৰ্ল্ডৰ সাম অফ দ্য মষ্ট ডেভেলপড কাণ্ট্ৰিজ। তাৰপিছত OPEC, অৰ্গেনাইজেশ্যন অফ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰিজ, আৰু যাৰ লগত এই OPEC কাণ্ট্ৰিৰ লগত আমাৰ ইণ্ডিয়াৰ সঘনে সংঘৰ্ষ হৈ থাকে, কাৰণ ইণ্ডিয়া ইজ ৱৰ্ল্ডছ ছেকেণ্ড লাৰ্জেষ্ট অইল ইম্পৰ্টাৰ, কাৰণ আমাক অইল লাগে, আমি OPEC-ৰ পৰা অইল কিনিব লাগে, আৰু সেইকাৰণে আমাৰ সঘনাই এই কাণ্ট্ৰিবিলাকৰ লগত নেগ'চিয়েশ্যন হৈ থাকে OPEC কাণ্ট্ৰিবিলাকৰ লগত। চ' আজিলৈ এইখিনিয়েই, এই শ্লাইডখন ইয়াতে পষ্ট কৰি তোমালোকে
গো বেক করা উইকিপিডিয়াত আর উইকিপিডিয়াত গই এই গোটেকিটা গ্রুপিংৰ ওপৰত চাই লওয়া পার্পাস কি ইহতর কান্ট্রিবিলাক কি কি আছে আর ইউপিএসসি বা এপিএসসি ডেফিনেটলি ইউ ক্যান এক্সপেক্ট সাম কোয়েশ্চনস অন দিস গ্রুপিংস সো দ্যাট মাছ ফর টুডে সো ইফ ইউ হ্যাভ এনি কোয়েশ্চন লেট মি নো ইন দ্য কমেন্ট সেকশন সো বেস্ট উইশেস ডিয়ারেস্ট পেরেন্টস